নমস্কাৰ আজি আমি PuEnFoWild ঢকুৱাখানাৰ বিভিন্ন স্থানত পৰিবেশ সজাগতামূলক পোষ্টাৰিঙৰ ব্যৱস্থা কৰিছোঁ তাৰ উপলক্ষে আমি প্ৰথমে চাৰিকণীয়া নদীত নদী সুৰক্ষা সম্পৰ্কীয় এটা সজাগতামূলক পোষ্টাৰ প্ৰদৰ্শনী কৰিব বিচাৰিছোঁ আহকচোন আমি কেনেদৰে এই অনুষ্ঠানটো আয়োজন কৰিছোঁ তাৰ মাজলৈ যাওঁ আমাৰ অসমত দিনক দিনে নদীৰ জলস্তৰ হ্ৰাস হোৱাৰ কথা শুনিবলৈ পাওঁ ইয়াৰ সমান্তৰালভাৱে অসমৰ বিভিন্ন ঠাইত থকা জলাশয়সমূহ বেদখলৰ কবলত পৰিয়ে হওক বা অন্যান্য কাৰণতেই হওক বাম হৈ আহি থকাৰ লগতে আন বহুতো জলাশয় ইতিমধ্যে নাইকিয়া হৈ গৈছে ধ্বংস হৈ গৈছে আমি এটা কথা মনত ৰাখিব লাগিব পৰিৱেশ সুৰক্ষা মানে কেৱল গছপুলি ৰোপণ নহয় পৰিৱেশ সুৰক্ষা মানে গছপুলিৰ সমান্তৰালভাৱে চৰাই চিৰিকটি জলজ উদ্ভিদ জলজ প্ৰাণীবিলাকো থাকিলেহে প্ৰকৃতাৰ্থত পৰিৱেশ সুৰক্ষিত হৈ থাকিব সেই উদ্দেশ্যৰে আমি নৱপ্ৰজন্মক সজাগ কৰাৰ উদ্দেশ্যে নৱপ্ৰজন্মৰ প্ৰতিনিধিসকলক লৈ আজি এই অনুষ্ঠানটি আয়োজন কৰোঁ লগত আছে PuEnFoWild-ৰ কৰ্মীসকল আমি সকলোৱে আজি নদী সুৰক্ষাৰ বাবে সকলোকে কাতৰ আহ্বান জনাইছোঁ আহক সকলোৱে নদী সুৰক্ষা কৰোঁ লগতে আমাৰ ইয়াৰ এই চাৰিকৰীয়া নদীখন আপোনালোক সকলোৱে জানে শিহুৰ আৱাসস্থলী বিভিন্ন ধৰণৰ দুৰ্লভ আৰু থলুৱা প্ৰজাতিৰ বাছৰ আৱাসস্থলী গতিকে আহক সকলোৱে লগ লাগি আমি চাৰিকৰীয়া সুৰক্ষা কৰোঁ আমি এটা কথা মনত ৰাখিব লাগিব যে বাসস্থান সুৰক্ষাৰ অবিহনে কেতিয়াও কোনো জীৱ প্ৰজাতি সুৰক্ষিত হৈ নাথাকে আমাৰ ঘৰটো নাথাকিলে যিদৰে আমি সুৰক্ষিত অনুভৱ নকৰোঁ ঘৰটো থাকিলেহে আমি সুৰক্ষিত অনুভৱ কৰোঁ ঠিক তেনেদৰে নদীখন থাকিলেহে জলজ উদ্ভিদবিলাক জলজ প্ৰাণীবিলাকে সুৰক্ষিত অনুভৱ কৰে পিকনিক খাই যাতে ইয়াৰ বিভিন্ন সময়ত আমাৰ নদীৰ পাৰত পিকনিক খাবলৈ আহে বিভিন্ন ব্যক্তিয়ে তেতিয়া তেওঁলোকে এটা কাম কৰে যে চিচাৰৰ বটলবিলাক ভাঙি পিনি এই চাৰিকৰীয়াৰ মাজলৈ দলিয়াই দিয়ে তাৰ ফলত মাছমৰীয়াসকলৰ ভৰি কাটিব পাৰে বা তাৰ ফলত বিভিন্ন স্থানীয় ৰাইজৰ অসুবিধা হয় গতিকে আমাৰ পিকনিক খাবলৈ অহা ব্যক্তিসকললৈ অনুৰোধ আপোনালোকে চিচাৰৰ বটলবিলাক পাৰিলে ঘৰলৈ লৈ যাওক চাৰিকৰীয়াৰ বুকুলৈ দলিয়াই নিদিব চাৰিকৰীয়াখন যিদৰে আপোনাক এই পিকনিক খাবলৈ এনেকুৱা এটা ধুনীয়া ঠাই দিছে তাৰ ঠাইৰ সৌন্দৰ্য উপভোগ কৰক কিন্তু ইয়াৰ পৰিৱেশ বিনষ্ট কৰি নহয়